স্বাগতম জানাইছো বন্ধুসকল এটি নতুন ভিডিঅ' লৈ লোকেল টু ভোকেল আমাৰ ওচৰতে থকা সৰু সৰু ইণ্ডাষ্ট্ৰীবোৰে আমাৰ সমাজত কেনেকৈ অৰিহণা যোগায় আহকচোন আমি তাকেই অকমান পৰিদৰ্শন কৰোঁ চাই লওঁ এই সৰু সৰু ইণ্ডাষ্ট্ৰীবোৰে আমাৰ সমাজত হয়তো বহুতো উপকাৰ সাধন কৰিছে আমাৰ সমাজৰ যিটো নিবনুৱা সমস্যা এই সমস্যাত ভালেখিনি প্ৰভাৱ আছে সমস্যা দূৰ কৰাত ভালেখিনি প্ৰভাৱ আছে বন্ধুসকল আমি আজি চাম আমাৰ ওচৰতে থকা এটা ফুড ফেক্টৰী আমাৰ ঘৰুৱা ভাষাত ক'বলৈ গ'লে বিস্কিট ভাটি এই বিস্কিট ভাটিসমূহত কেনেকৈ বিস্কিটসমূহ তৈয়াৰ কৰে পাউৰুটি স্লাইজ বা অন্যান্য সামগ্ৰীসমূহ কেনেকৈ প্ৰস্তুত কৰে আমি আজি চাম আপোনালোকে শেষলৈকে চাব স্কিপ নকৰিব এটি সময় আছিল যে ভেনাছ কুকিজ বিস্কুটবোৰে আমাৰ চাহৰ আখল পুৰণি কৰিছিল গাঁও অঞ্চলেই হোক বা নগৰ অঞ্চলেই হোক ইয়াৰ প্ৰভাৱ অতুলনীয় এই বিস্কুট ভাটিসমূহৰ উদ্যোক্তাসকলে আমাৰ গ্ৰাম অঞ্চলতেই হোক বা চহৰ অঞ্চলতেই হোক আমাৰ সমাজৰ বাবে হয়তো বহুত উপকাৰ সাধন কৰি আহিছে হয়তো এই কথা আমি ভবাই নাই এই ইণ্ডাষ্ট্ৰীসমূহত কাম কৰি আমাৰ ডেকা গাভৰুসকলে কৰ্মজীৱনৰ পথ মুকলি কৰিছে এই ভাটিসমূহত ময়দা আটা কণী গাখীৰ ক্ৰীম চেনি আদি বিভিন্ন সামগ্ৰীৰ দ্বাৰা এই বিস্কিটসমূহ প্ৰস্তুত কৰা হয় ইয়াক পৰিপাটিকৈ সজাই আমাৰ ঘৰলৈ পঠিয়াই দিয়া হয় আৰু এই সামগ্ৰীসমূহৰে আমাৰ প্ৰয়োজনীয়তা আমি পূৰণ কৰোঁ উৎসৱ পাৰ্বণত ব্যৱহাৰ হোৱা কেক বা বিস্কিটসমূহ এই সৰু সৰু ইণ্ডাষ্ট্ৰীসমূহতেই প্ৰস্তুত কৰা হয় আমাৰ আলহী বঙহী আহিলে আমি এই বিস্কিটসমূহৰে হয়তো চাহপানীৰ যোগান ধৰোঁ সময়ৰ সতে সতে ইও এক সংস্কৃতিৰ পৰিৱৰ্তন আমি স্থানীয় সামগ্ৰীসমূহক হয়তো মৰম কৰিব লাগে হয়তো অগ্ৰাধিকাৰ দিব লাগে আগতে এনেবোৰ সামগ্ৰী আমাৰ ওচৰে পাজৰে কেতিয়াও বনোৱা হোৱা নাছিলে ই দূৰ দূৰান্তৰৰ পৰা আহিছিলে এতিয়া ই এক শুভ লক্ষণ এয়ে যে এই সামগ্ৰীসমূহ বিস্কিটেই হোক বা অন্যান্য সামগ্ৰীসমূহ আমাৰ ওচৰে পাজৰে প্ৰস্তুত কৰিবলৈ লৈছে এনেবোৰ উদ্যোগৰ পৰিচালকসকল উদ্যোক্তাসকল আমাৰ সমাজৰ বাবে এক আদৰ্শ চাওকচোন বন্ধুসকল মুখেৰে কোৱাতকৈ আমি ছবিবোৰ চাওঁ চাই পেলাই উপভোগ কৰোঁ কেনেকৈ প্ৰস্তুত কৰা হয় বিস্কিট ইয়াত ষ্টেপ বাই ষ্টেপ আমি দেখাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ চাই থাকিব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব বন্ধুসকল ভিডিঅ'টো শেষলৈকে চাব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বন্ধুসকল কাৰণ আপোনালোকৰ এটি ছাবস্ক্ৰাইব আৰু অকণমান ভিডিঅ'টো চোৱাৰ কাৰণবশতঃ আমি হয়তো বহুতো উপকৃত হৈ পৰিম ধন্যবাদ আহক আমি ভিডিঅ'টো উপভোগ কৰোঁ
আশা কৰিছোঁ ভিডিঅ'টি চাই আপোনালোকে ভাল পাইছে। দৃষ্টি চেনেলৰ পৰা পুনৰবাৰ আপোনালোকক ধন্যবাদ জনাইছোঁ। বন্ধুসকল প্লিজ ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।